আজির কাহিনীর শিরোনাম জখিনী বোৱাৰী। মাকৰ অন্তিম চিঠিখনো বোৱাৰীকে পঢ়িবলৈ নিদিলে পিতেকক। জখিনী বোৱাৰী, সেইদিনা পুৱাই পুৱাই মনোজে সাজু হৈছিল। সেইদিনা মনোজ তাৰ পত্নী ৰাগিনী আৰু ছোৱালী জেছিকাৰ লগত বিদেশলৈ যাবলগীয়া আছিল। পত্নী আৰু ছোৱালীজনী বহুত আনন্দিত হৈ আছিল। ৰাতিপুৱাই ফ্লাইট আছিল, সকলো 6টামান বজাতে ওলাই গ'ল। 20 দিন বিদেশত ভালদৰে ঘূৰি পকি আজি মনোজহঁতে গুৱাহাটীৰ এয়াৰপৰ্টত ভৰি দিলেহি। তাৰপিছত ঘৰৰ ফালে আগবাঢ়িল। এই 15-20 দিনত মনোজৰ মনত অশান্তি হৈ আছিল। যেতিয়া সকলোবোৰ ঘৰ আহি পালেহি তেতিয়া চিধাই মনোজ নিজৰ ৰুমলৈ গ'ল আৰু বাথৰুমত সোমালেগৈ। গা ধুই যেতিয়া ড্ৰেছিং টেবুলৰ কাষলৈ আহিল তেতিয়া তাত এখন চিঠি দেখা পালে। চিঠিখন মনোজে খুলিলত তাত লিখা আছিল, পুত্ৰ মনোজ, মই বুজি পাওঁ তোমালোকে মোৰ লগত কোনো সম্বন্ধ ৰাখিব নিবিচাৰা। মোৰ ব্যক্তিত্ব তোমালোকৰ বাবে সদায়ে লজ্জাজনক। মনোজ, মই একো বিচৰা নাই, তোমালৈ চিঠিও নিলিখিলোঁ হয়, কিন্তু মোৰ জীৱনটো এতিয়া অন্ত হোৱাৰ ফালে গতি কৰিছে। মই এতিয়া বৰ্তমান কেঞ্চাৰৰ শেষ পৰ্যায়ত, মোৰ অন্ত এতিয়া একেবাৰে কাষত। কেৱল এবাৰ মৃত্যুক সাৱটি লোৱা আগতে পাৰিলে তুমি তোমাৰ আৰু ছোৱালীজনীৰ মুখখনি দেখুৱাই যাবাহি। মই কোনো জোৰ কৰা নাই। যদি তুমি ভাল দেখা, তোমাৰ মা। তেতিয়া আকৌ মনোজে দেখা পালে তোমাৰ মা শব্দটো কাটি দি তলত কেৱল ৰঞ্জিতা লিখা আছে। মনোজে ৰাগিনীক মাত দিলে, ৰাগিনী, ৰাগিনী। মনোজৰ পত্নী আহিলে। মনোজে সুধিলে, এই চিঠিখন তুমি খুলিলা? অঁ, খুলিলোঁ, ৰাগিনীয়ে উত্তৰ দিলে। মোক কিয় নিদিলা? উফ, এতিয়া পালা ন? সেইদিনা আমাৰ বিদেশ যোৱাৰ ফ্লাইট আছিল। সকলো প্লান বেয়া হৈ গ'ল হয়, আৰু ইনেও এই 2 পইচাৰ বুঢ়ীজনীক, মোৰ ছোৱালীজনীক লগ কৰিবলৈ নিদিলোঁ হয়। তাইৰ সাহস নাই মোৰ ছোৱালীজনীক চাবলৈ আৰু চুবলৈ। ৰাগিনী, মনোজে চিঞৰি ক'লে আৰু ৰাগিনীৰ গালত এচৰ দিলে। সেয়া মোৰ মা হয়। লোকৰ ঘৰে ঘৰে কাম কৰি মোক ডক্টৰ কৰিলে। তুমি তেওঁৰ লগত থাকিব নিবিচাৰিছিলা আৰু এই কথা মায়ে বুজিছিল। সেইবাবে তেওঁ তোমাৰ সুখৰ বাবে নিজে বৃদ্ধাশ্ৰম যাবলৈ জিদ কৰিছিল আৰু মই বাধ্যত পৰি তেওঁক বৃদ্ধাশ্ৰমত থৈ আহিলোঁ। যি ছোৱালীৰ ওপৰত তুমি অধিকাৰ দেখুৱাইছা তেওঁ তাইৰ আইতাক হয়, আৰু মোৰ মায়ে মোৰ বাবে যি কৰিলে সেয়া তুমি কেতিয়াও কৰিব নোৱাৰা তোমাৰ সন্তানৰ বাবে, ৰাগিনীয়ে খঙতে জ্বলি পকি ক'লে। মনোজ, তুমি মোক বেয়া পোৱা, কেনেকৈ তুমি মোৰ ওপৰত হাত তুলিলা? মই এজনী পঢ়া শুনা কৰা ছোৱালী হয় আৰু কেতিয়াবা মোৰ প্ৰয়োজন হ'লে আনৰ ঘৰে ঘৰে কাম কৰিবলগীয়া নহয়, মই চাকৰি কৰি ভাল পইচা ঘটিব পাৰিম। মনোজে ঘৰৰ পৰা ওলাই আহিবলৈ লওঁতে তেতিয়া পাছফালৰ পৰা জেছিকাই মাত দিলে, পাপা। তেতিয়া মনোজ তাইৰ কাষলৈ গ'ল। অ মাজনী, জেছিকাই ক'লে, আইতাৰ ওচৰলৈ যোৱা। মনোজে অলপ খং কৰি ক'লে, এতিয়া তোমাৰো কিবা আপত্তি আছে নি? নহয় পাপা, ময়ো আপোনাৰ লগত যাব বিচাৰোঁ। জেছিকাৰ কথা শুনি মনোজে মিচিকিয়া হাঁহি মাৰিলে আৰু ক'লে, ব'লা মাজনী। মনোজ আৰু জেছিকা আশ্ৰম গৈ পালেগৈ। তাত গৈ গম পালে যে মাক ৰঞ্জিতাই 2 দিনৰ আগতে মনোজৰ অপেক্ষা কৰি কৰি মৃত্যুক সাৱটি ল'লে। মনোজে মাকৰ অস্থি লৈ ঘৰলৈ আহিল। ৰাগিনীয়ে মনোজ ঘৰলৈ অহাত তাৰ ওচৰলৈ আহে আৰু সুধিলে, কি হ'ল? তোমাৰ বাবে এটা সুখৰ বাতৰি আছে, মা আৰু নাই। তোমাৰ বাবেই মই মোৰ মাৰ বাবে একো কৰিব নোৱাৰিলোঁ, আৰু তোমাৰ বাবেই মায়ে নিজৰ শেষ সময়ছোৱাত মোক দেখা নাপালে আৰু ময়ো তেওঁক সৎকাৰ কৰিবলৈ নোৱাৰিলোঁ। এতিয়া তুমি বহুত সুখী নহয়? এতিয়া শান্তি পাইছানে? মনোজে খঙতে কান্দি কান্দি ক'লে আৰু ভিতৰলৈ যাবলৈ ল'লে। পাপা ৰবা, আৰু এই অস্থি মোক দিয়া। এই অস্থিৰ ওপৰত তোমাৰ কোনো অধিকাৰ নাই। যিয়ে নিজৰ পুত্ৰৰ কৰ্তব্য পালন কৰিব নোৱাৰিলে তাকো এগৰাকী মহিলাৰ বাবে তেওঁৰ এই অস্থিৰ ওপৰত কোনো অধিকাৰ নাই। ৰাগিনীয়ে তপৰাই ক'লে, জেছিকা, আমি তোমাৰ মা দেউতা হয়। অঁ, সঁচানে? মা আপোনাৰ এই অধিকাৰ মনত আছিল নে? যি মাকৰ নিজৰ পুত্ৰৰ ওপৰত আছিল, যিগৰাকী মাকে আনৰ ঘৰত জোঠা কাঁহী বাতি ধুই নিজৰ পুত্ৰক নিজৰ ভৰিত থিয় কৰালে, যাৰ বাবে আমি আজি সুখত আছোঁ,
যেতিয়া সেই মাগৰাকীৰ সুখৰ দিন আহিল তেতিয়া আপোনালোকে তেওঁক ঘৰৰ পৰা উলিয়াই দিলে আৰু পাপা যিয়ে আপোনাক ভৱিষ্যত গঢ় দিলে তেওঁকে আপুনি নিজৰ জীৱনৰ পৰা উলিয়াই দিলে আপোনালোক দুজনৰ দৰে মই নিজৰ কৰ্তব্য এৰি নিদিওঁ কিন্তু আপোনালোকক দুজনকে কেতিয়াও অন্তৰৰ পৰা সন্মান কৰিব নোৱাৰিম কেৱল নিজৰ দায়িত্ব পালন কৰিম আৰু অস্থি মই বিসৰ্জন কৰিম জেছিকাৰ কথা শুনি ৰাগিনী আৰু মনোজো কান্দোনত ভাঙি পৰিল ৰাগিনীয়ে মনোজক সাৱটি ধৰি কান্দিবলৈ ধৰে তেতিয়া মনোজে তাইক নিজৰ পৰা আঁতৰাই দিয়ে আৰু মনোজে ক'লে তুমি সেই চিঠিখন লুকুৱাই আমাৰ সম্বন্ধ শেষ কৰি পেলালা আজি সেই ঘটনাটোৰ 10 বছৰ পাৰ হৈ গ'ল জেছিকা চহৰখনৰ এগৰাকী ভাল ডক্টৰ হ'ল কিন্তু সেই দূৰত্ব যি সম্বন্ধৰ মাজত আজিও সেয়া তেনেদৰেই আছে সম্বন্ধ কেৱল কৰ্তব্য হৈ ৰ'ল মৰম ভালপোৱা দূৰ দূৰণিলৈ শেষ হৈ গ'ল তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন ধন্যবাদ।